Sir, যেহেতু আপনি বাৰে বাৰে কইছে যে পৰেশ বৰুৱাই সাৰ্বভৌমত্বটো আঁতৰাই ৰাখি পেলাই শান্তিপূৰ্ণভাৱে আহিব লাগে আহ্বানটা কৰি আছে কিন্তু তাৰ মাজতে তেওঁ প্ৰতিথয় আপোনাৰ প্ৰতিথমন্ত্ৰী খাবুকি দিয়ে সোশ্যাল মিডিয়া আলফাক এটা আপোনালকে ধন্যবাদ দিব লাগিব যে আঢ়ৈ বছৰটো একো কৰা নাই না এটা বম ফুটাইছে না এটা গুলি ফুটাইছে আলফাৰ প্ৰসংগটোটো এতিয়া কতো নাই আৰু পৰেশ বৰুৱা ডাঙৰীয়াইটো এই ক্ষেত্ৰত মই কম যে জুৱা আঢ়ৈ বছৰ কতো একো অশান্তি কৰা নাই তাৰ মানে কবাতটো ভাল পৰিবেশ এটা ৰচনা হৈ আছে সকলো কথাটো ৰাইজক ক'ব পৰা নাযায় কিন্তু আজি পৰেশ বৰুৱা ডাঙৰীয়াই বা আলফাৰ ফালৰ পৰা সমতো কোনো কুটাঘাতমূলক ঘটনা কৰা নাই এটা কোনোবাই সোশ্যাল মিডিয়াটো মোক ডেইলি মাৰি থাকে আমি কাম কৰি আছো কাৰণে আমাক মাৰি থাকিব কিন্তু গোটেই ঘটনাটো সোশ্যাল মিডিয়া সন্মুখত আহি মাৰাৰ কাৰো দম নাই স্যাৰ যেহেতু আপনি বাৰে বাৰে কইছে যে পৰেশ বৰুৱাই সাৰ্বভৌমত্বটো আঁতৰাই ৰাখি পেলাই শান্তিপূৰ্ণভাৱে আহিব লাগে আহ্বানটা কৰি আছে কিন্তু তাৰ মাজতে তেওঁ প্ৰতিথয় আপোনাৰ প্ৰতিথমন্ত্ৰী খাবুকি দিয়ে সোশ্যাল মিডিয়া আলফাক এটা আপোনালকে ধন্যবাদ দিব লাগিব যে আঢ়ৈ বছৰটো একো কৰা নাই না এটা বম ফুটাইছে না এটা গুলি ফুটাইছে আলফাৰ প্ৰসংগটোটো এতিয়া কতো নাই আৰু পৰেশ বৰুৱা ডাঙৰীয়াইটো এই ক্ষেত্ৰত মই কম যে জুৱা আঢ়ৈ বছৰ কতো একো অশান্তি কৰা নাই তাৰ মানে কবাতটো ভাল পৰিবেশ এটা ৰচনা হৈ আছে সকলো কথাটো ৰাইজক ক'ব পৰা নাযায় কিন্তু আজি পৰেশ বৰুৱা ডাঙৰীয়াই বা আলফাৰ ফালৰ পৰা সমতো কোনো কুটাঘাতমূলক ঘটনা কৰা নাই এটা কোনোবাই সোশ্যাল মিডিয়াটো মোক ডেইলি মাৰি থাকে আমি কাম কৰি আছো কাৰণে আমাক মাৰি থাকিব কিন্তু গোটেই ঘটনাটো সোশ্যাল মিডিয়া সন্মুখত আহি মাৰাৰ কাৰো দম নাই স্যাৰ যেহেতু আপনি বাৰে বাৰে কইছে যে পৰেশ বৰুৱাই সাৰ্বভৌমত্বটো আঁতৰাই ৰাখি পেলাই শান্তিপূৰ্ণভাৱে আহিব লাগে আহ্বানটা কৰি আছে কিন্তু তাৰ মাজতে তেওঁ প্ৰতিথয় আপোনাৰ প্ৰতিথমন্ত্ৰী খাবুকি দিয়ে সোশ্যাল মিডিয়া আলফাক এটা আপোনালকে ধন্যবাদ দিব লাগিব যে আঢ়ৈ বছৰটো একো কৰা নাই না এটা বম ফুটাইছে না এটা গুলি ফুটাইছে আলফাৰ প্ৰসংগটোটো এতিয়া কতো নাই আৰু পৰেশ বৰুৱা ডাঙৰীয়াইটো এই ক্ষেত্ৰত মই কম যে জুৱা আঢ়ৈ বছৰ কতো একো অশান্তি কৰা নাই তাৰ মানে কবাতটো ভাল পৰিবেশ এটা ৰচনা হৈ আছে সকলো কথাটো ৰাইজক ক'ব পৰা নাযায় কিন্তু আজি পৰেশ বৰুৱা ডাঙৰীয়াই বা আলফাৰ ফালৰ পৰা সমতো কোনো কুটাঘাতমূলক ঘটনা কৰা নাই এটা কোনোবাই সোশ্যাল মিডিয়াটো মোক ডেইলি মাৰি থাকে আমি কাম কৰি আছো কাৰণে আমাক মাৰি থাকিব কিন্তু গোটেই ঘটনাটো সোশ্যাল মিডিয়া সন্মুখত আহি মাৰাৰ কাৰো দম নাই নাই হোৱা 11:30 আছে 12খন এই কেইখন ইলেকশ্যন চেছ কৰি লাগিম এতিয়ালৈকে আমি 11:30 আছো 11:30 বুলি ক'লে কি বুজে এইটো আপোনালোকে জানে আৰু 11:30 কনফাৰ্ম এইটো নিহিলে তেওঁলোকে দলৰ নেতাটো গতিকে তেওঁলোক 12ত আছে মই 11:30 আছো গতিকে মই অলপ নিজৰ কাৰণে কাম থৈ দিওঁ এইটো গম পাব কিন্তু আমি 11:30 আছো আৰু ভগৱানে কৰিলে আমি 11.6 মানেইতো 12 হৈ গ'ল এতিয়া 11.5ত আছো 11.6ত যাব লাগে ইভেন 11.51 মানেও তো হৈ গ'ল গতিকে অকণমান মোৰ কাৰণে এতিয়া অলপ কাম আছে আৰু ময়ো সময় দিব পৰা নাই এইকেইখন ইলেকশ্যন চেছ কৰি তাৰপিছত মই কৈ দিম আৰু কোনটো চিটত কিমান ভোটত জিকিম এইটোও মই কৈ দিম মোৰ পুৰা ক্লিন হিচাপ আছে।